নমস্কাৰ বন্ধুসকল, সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে, ভালে কুশলে থাকক, তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আজি কেইবাদিনৰ এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজত। বহুত দিনৰ ভিডিঅ' বনোৱাই হোৱা নাই, তথাপিতো আজি এটা আনবক্সিং ভিডিঅ' লৈ আহিছোঁ মই আপোনালোকৰ মাজতে। এটা মই মেচিন অৰ্ডাৰ দিছিলোঁ, আজি প্ৰায় এসপ্তাহমান হৈ গ'ল মেচিনটো অৰ্ডাৰ দিয়া। মেচিনটো আহি পালেহি ইতিমধ্যে, গতিকে মেচিনটো আনিলোগৈ মই। মই আনবক্সিং কৰি মেচিনটো। আৰু এটা আচলতে গাড়ী ধোৱা মেচিন হয়, যিহেতু আজিকালি ছাৰ্ভিচিং চেণ্টাৰবোৰত গাড়ী ধুলে প্ৰায় 300 টকাকৈ লয়। গতিকে মোৰ এখন বাইক আছে, 2খন গাড়ী আছে, গতিকে যদি এমাহত এবাৰকৈও ধোওঁ প্ৰায় 1000মান টকাকৈ গুচি যায়। গতিকে ভাবিলোঁ মই এটা মেচিন ফ্লিপকাৰ্টত চালোঁ অনলাইনত, খুব কম দামত পালোঁ মেচিনটো, খুব ভাল মেচিন এটা। গতিকে ভাবিলোঁ মেচিনটো মই অৰ্ডাৰ দি পিনে আপোনালোকৰ মাজত দেখুৱাও হ'ব মেচিনটো, আৰু কেনেকুৱা ধৰণৰ হয়, কি হয়, গোটেই সকলোবিলাক দেখুৱাই থাকিম মই। কেনেকৈ ব্যৱহাৰ কৰিব লাগে, দাম কিমান, সকলোবিলাক ক'ম মই। ভিডিঅ'টো সকলোকে চাই থাকিব। আৰু আপোনালোকক মই অনুৰোধ জনাম, মোৰ চেনেলটো আপোনালোকে যদি যিসকলে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লাইক এটা কৰিব নাপাহৰিব ভিডিঅ'টো। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে কমেণ্টটো কৰিবই, আৰু ভাল হ'লেও কমেণ্ট কৰিব, যদি ভিডিঅ' চাই বেয়া পায় তেতিয়াও কমেণ্ট কৰিব। তেতিয়া যদি ভুল হয়, ভুলবিলাক মই আঙুলিয়াই দিব, তেতিয়া পৰৱৰ্তী সময়ত ভিডিঅ'বিলাক বনাওঁতে মই অলপ ভালকৈ বনাবৰ চেষ্টা কৰিব পাৰিম। গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে। মই এতিয়া আনবক্সিং কৰিছোঁ মেচিনটো, তাৰপৰা বাকী পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ ব্যৱহাৰ হয় সকলোবিলাক দেখুৱাই গৈ আছোঁ। ফাইনেলি বস্তুটো পালেহি আহি, এতিয়া মই ঘৰ পোৱালোহি আনি। এতিয়া খুলিম মই, গোটেই বস্তুটো মানে চিল হৈ আছে, এইটো দেখাই দিয়ে ভিডিঅ'টো এবাৰ। চিল হৈ আছে এইটো মানে খোলা নাই ক'তো। ভিতৰত মেচিনটোৱে আহিছে নে ইটাই দি পঠিয়াইছে এইটো চাব লাগিব। গতিকে এতিয়া চাওঁ কি আছে। এইটো ষ্টিকাৰটো দেখাই এবাৰ ওচৰৰপৰা। ঠিক আছে, ব্লাৰ হৈ গৈছে। হ'ব পিছত হ'ব, মই খুলিছোঁ। ইমান দেৰিকৈ দীঘলৈ যাওঁ ভিডিঅ'টো। মই এতিয়া খুলিবলৈ আৰম্ভ কৰিছোঁ। ইয়াত কাটিছোঁ, ৰছী পূৰা লাগি আছে মানে। কাটিলোঁ, ৰছীবিলাক চাইড লওঁ। এইটো চিল আছে, পূৰা চিল আছে। চিলটো ফালি দিছোঁ। বহুত গধু আছে এইটো হাতে। ইয়াত মেচিন এটা ওলাব, এইটো বহুত গধু আছে। এখন কিবা দিছে, এইটো ফৰ এডিশ্যনেল ৱাৰেণ্টিড এণ্ড টেকনিকেল ছাপোৰ্ট। এইটো এইটো হয়তো ভালচা এখন নেফালিব দেই এখন। এইটো পূৰা চিল আছে। এইটো মডেল S5, এইটো শক্তি টেকন'লজি মডেল S5। নহয়, এতিয়া খুলি চাওঁ। এইটো থাকিব লাগে, যিহেতু এতিয়া পুৰা প্ৰপাৰ হেৰিটোৱে ওলাইছে। পেকেটটো ঠিকেই দেখিছোঁ। ঠিকেই দেখিছোঁ বাৰু। অকণমান দেখা দিয়া। এডাল পাইপ আহিছে, এডাল প্ৰায় 1 মিটাৰমান হ'বই চাগে। এডাল আহিছে পাইপডাল, চাইডত থ'লোঁ, অকণমান কাম নাই। তাৰপিছতে আহিলে এইটো গানটো আহিছে। আগপিনে চাই কিবা লগাব লাগিব নেকি আৰু। এইটো ভৰাই লওঁ। এইটো পাইপডাল বৰ ক্ষীণ দেখিছোঁচোন। ঠিকে আছে বাৰু, কিন্তু পাইপডাল কিন্তু মোটাই আছে। হাইড্ৰলিকৰ যিটো পাইপ, সেই হাইড্ৰলিকৰ পাইপডালে আছে। ঠিকে আছে এইডাল পাইপো। ফৰ্ম যিটো এইটো আহিছে, এইটো ইয়াত চেম্পু ভৰাই যদি ফৰ্ম কৰে মানে, সেই বস্তুটো আহিছে। এইটো খুব ভাল। এইটো আগতে সৰু এটা আহিছিলে, কিন্তু এতিয়া মই যিটো চাইছোঁ ডাঙৰ এটা আহিছে। এইটো খুব ভাল বুলি কোৱা হয়, মানে মই চাইছোঁ ভিডিঅ'বিলাকত, এইটো ভালেই বুলি ভাবিছোঁ। কিন্তু মই এতিয়া এবাৰ ব্যৱহাৰ কৰি চালে গম পাম গোটেই বস্তুটো। মানে এবাৰ মই কাইলৈ যদি সম্ভৱ হয়, মই এটা বেলেগ ভিডিঅ' বনাম, গাড়ীখন ধুনীয়াকৈ ধুই দেখাম, হেৰি কৰি দেখাম, চেম্পু মাৰি দেখাম কেনেকুৱা হয়। এইটো ৰাখিছোঁ ইয়াত। এইটো কি বস্তু আহিলে?
আচ্ছা এইকেইটা আহিছে ফিল্টাৰটো এইটো য'ত পানী য'ৰ পৰা ছাপ্লাই আহিব সেই তাত এইটো ফিল্টাৰটো সেইটো পাইপত লগাব লাগিব সেইটো তেনেকুৱা ফিল্টাৰ কেইটামান আহিছে চাগে সেই ফিল্টাৰকেইটা আহিছে আৰু ফিল্টাৰ কেইটামান আহিছে এইটো চাব লাগিব কেনেকৈ ব্যৱহাৰ কৰে এইটো নজেলটো এই দীঘল ছুটি কৰিব পৰা কাৰণে এইটো বস্তুটো আহিছে তাৰপিছতে ফাইনেলি আহি গ'ল এইটো মেইন মালটো ইয়াক যদি একাষৰীয়া কৰি দিয়া হয় এইটো মেইন মালটো ৰ'বা মই কিবা এটা কৰি আছোঁ দিম বাৰু দেই কি চাওঁ পানী সোমাই আছে দেখাচোন ইয়াত কিন্তু পানী লাগি আছে এইটো কি কাৰণে লাগি আছে এইটো পিছত চালেহে গম পাম হয়তো টেষ্ট কৰোঁতে পানী লাগি সোমাব পাৰে এইটো মেচিনটো গধুৰ আছে প্ৰায় 5 কেজি মানে হ'ব চাগে পানী তিতি আছে এইটো মানে অইলখিনি পৰিলে নেকি কি সোমালে আৰু তেতিয়া সেইটো মই টেষ্টটো কৰি চালেহে গম পাম ভালেই হৈ আছে নে বেয়া হৈ আছে অইলটো বেগ মাৰিলে নেকি কেনেকুৱা এইখিনিতো অইল চাওঁ পিছলৈ নাচাওঁ কেমেৰা অকণমান এইটো অইল লাগিছে টেষ্ট কৰি চালেহে মই গম পাম কি হৈছে এইটো চাওঁ এইটো ভালকৈ এখাত নিবা মেচিনটো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব কমেণ্ট কৰি জনাব মেচিনটো কেনেকুৱা পালে আপোনালোকে আৰু মেচিনটো কেনেকৈ ধৰণে ব্যৱহাৰ কৰিব লাগে আৰু কি সকলোবিলাক মই এইটো ভিডিঅ'ত দেখাব নোৱাৰিলোঁ কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ গ'ল গতিকে মই বেলেগ এটা ভিডিঅ'ত মই গোটেই ডিটেইলছটো জনাম মই গাড়ীত ধুই দেখুৱাম মানে মেচিনটো প্ৰেছাৰটো কেনেকুৱা কি ধৰণৰ কেনেকৈ ব্যৱহাৰ কৰিব লাগে সকলোবিলাক দেখুৱাম আৰু মানে কি ভিডিঅ'টো বহুত দীঘল হৈ গ'ল গতিকে মই ভাবিলোঁ একেটা ভিডিঅ'তে বনাম বুলি ভাবিছিলোঁ কিন্তু ভিডিঅ'টো দীঘল হৈ যোৱাৰ কাৰণে ভাবিলোঁ চায়ো আপোনালোকে আমনি পাব আৰু আপলোড দিবলৈ অসুবিধা হয় গতিকে অকণ ভিডিঅ'টো ছুটি কৰিলোঁ আৰু বেলেগ এটা মই ভিডিঅ' বনাম খুব সোনকালে ভিডিঅ'টো মই আপোনালোকক বনাই দিম আৰু শেষত মই এটা অনুৰোধ জনাওঁ যিসকলে মোৰ চেনেলটো চাই কিন্তু ছাবস্ক্ৰাইব নকৰে তেওঁলোকক মই অনুৰোধ জনাইছোঁ আপোনালোকে মোৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব তেতিয়া মই উৎসাহ পাম ভিডিঅ'বিলাক বনাই যাবৰ কাৰণে আৰু লাইক কৰি দিব ভিডিঅ'টো আপোনাৰ যদি ভাল পায় তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব আৰু কমেণ্টটো কৰি দিব এটা যদি ভাল হৈছে তেতিয়াও কমেণ্ট কৰিব যদি বেয়া হৈছে তেতিয়াও কমেণ্ট কৰিব তেতিয়া মই ভুলবিলাক মোক শুধৰাই মই আকৌ আগবাঢ়ি যাবৰ কাৰণে মই সুবিধা হ'ব মোৰ কাৰণে ধন্যবাদ ভিডিঅ' শেষত চাবলৈ